আচৰিত ভাই, সেইহেতু বন্ধন্তি কৰিছোঁ যজ্ঞ ৰাষ্ট্ৰ বিনাশুদ্ধ কুৰাবি নেৰিম যজ্ঞৰ তুৰংগ। উত্তম উত্তম কৰিলা ভাই, সন্তোষিত হ'লো মই তোমাৰ কাৰ্য। জয় শ্রীরাম সুন্দর, জয় শ্রীরাম সুন্দর, জয় শ্রীরাম সুন্দর। শুনিছা ভাই, হে সৎগুৰু গাজন, আহা ভাই দুয়ো মিলি কৰোঁ আক্ৰমণ। এৰি দিয়া অস্ত্ৰ, লাগে যদি অন্য অস্ত্ৰ ল'ব পাৰা নিজ ইচ্ছামতে। বীৰবৰ তপোবৰ ৰাখি থাকোঁ আমি দুয়ো ভাই, তোমালোকৰ অস্ত্ৰই আমাৰ আশ্ৰমত সোমাই ভাঙিলে পুৰণি। কি সেইহেতু বন্দী কৰি ৰাখিছোঁ তোমালোকৰ অস্ত্ৰ। কোন এওঁলোক দাদা? এওঁলোকৰ আকৃতি প্ৰকৃতি চাই মোৰ যেন ভাৱ হৈছে এওঁলোক আমাৰ নিচেই আপোন। তোমালোক কোন? নাম কি পিতাৰাৰ? আৰু সেই জননীয়ে বা নাম কি? কাৰ বা ঔৰসত তোমালোক জন্মগ্ৰহণ কৰিছা? বীৰবৰ মনত যদি লাগিছে ভয়, তেন্তে প্ৰাণ লৈ যাব পৰা অযোধ্যা পুৰীলৈ। লিখিত অশ্ব কপালত দিয়ে, অশ্ব কৰিব বন্ধন, কল্যাণ নহ'ব কদাপি। কোনে? তেন্তে আমাৰ লগত যুদ্ধ কৰা বালক। আহা আমি যুদ্ধ কৰোঁ সকলোৱে। যদি আমি পৰাত জিকিও তেতিয়াহ'লে অশ্ব আমি লৈ যাম তোমাৰ পৰা। নালাগে বুজনি, নালাগে মুৰুত ক্ষেত্ৰ। অশ্ব আশা পৰিত্যাগ কৰি ঘূৰি যোৱা তোমালোক নিজ ৰাজ্যলৈ। যদি তাকে নকৰা দিব পৰা ৰণ বালকৰ হোমে। বেছ তেন্তে উঠক বালকে, সাজু হত যি মৃত্যুৰ বাবে। বেছ তেন্তে। লক্ষ্মণ ভৰত শত্ৰুক এৰিলে বান আমাৰ হাতত। ব'লা ভাই, ব'লা দাদা, খন্তেক জিৰণি অতি প্ৰয়োজন। প্রভু প্রভু ও প্রভু সর্বনা কোন কি কোৱা হনুমান? ও প্রভু বাল্মীকি আশ্রমত থকা দ্বিতীয় শিশুর হাতত বন্দী আমার যজ্ঞ তুরঙ্গ। ও প্রভু বিনা যুদ্ধে অস্ত্র এড়ি দিয়া যুদ্ধ হল, কিন্তু হনুমান কিন্তু কি কম প্রভু, কি হ'ল হনুমান? সেই শিশু দুটিৰ হাতত প্ৰাণ এৰিলে আপোনাৰ তিনি ভাতৃ হ'লে। এয়া মই কি শুনিলো হনুমান? মোৰ বীৰ ভাতৃগণে প্ৰাণ এৰিলে সেই দুটি
শিশুৰ হাতত প্ৰভু শিবিৰে বধ কৰিছিল লৱণ দৈত্যক শিবিৰে বধ কৰিছিল মেঘনাথ বীৰক সেই বীৰ ভাতৃগণ আজি প্ৰাণ হেৰুৱালে দুটি সামান্য শিশুৰ হাতত ও মোৰ বীৰ ভাতৃগণ তহঁতে এই দুৰ্ভগীয়া ৰামক এৰি কলৈ গুচি গলি প্ৰভু নাই নাই এয়া নহয় বেদাৰৰ কাৰণ যোৱা হনুমান প্ৰভু লৈ আনা মোৰ ধনুষৰ এতিয়াই যাত্ৰা কৰোঁ আমি সেই ভাতৃবধী শিখৰ কাষে যোৱা হনুমান প্ৰভু। লৈ আনা মোৰ ধনুষৰ ভাল প্ৰভু গুৰুদেৱ কি কুক্ষণত মই যজ্ঞৰ কাম কৰিছিলোঁ আৰু ভাতৃহোক ত্যাগ কৰা ৰাম কেনেকৈ সেই ভাতৃবধী বালকক বিনাশ কৰি উঠাৰি আনিব পাৰি যজ্ঞৰ তুলক সঁচা কথা গুৰুদেৱ এয়া যে নহয় দুখৰ সময় হনুমান প্ৰভু লগ প্ৰভু শুনা হনুমান প্ৰভু পৰিচালনা কৰিব লাগিব তুমি ৰাম সেনানী ভাল প্ৰভু। এতিয়াই যাত্ৰা কৰিম আমি সেই উদণ্ড বালকৰ পাখে ব'লা হনুমান প্ৰভু আমি যুদ্ধ যাত্ৰা কৰোঁ আৰম্ভ গুৰুদেৱ দিয়ক আমাক আশীৰ্বাদ হওঁ যেন ৰণত জয় আমি কৰিছোঁ আশীৰ্বাদ বিজয়ী হ'ব উঠা বচাব গুৰুদেৱ জয় শ্ৰী ৰামচন্দ্ৰ জয় জয় শ্ৰী ৰামচন্দ্ৰ জয় জয় শ্ৰী ৰামচন্দ্ৰ জয় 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 যুদ্ধ যাত্ৰা কৰি চলে ৰাজীৱ লোচনৰে সংগে হনুমান অতি কুধাম্বিত সেয়া ৭০জন সম্ভৱত সৈন্যলৈ আহিছে ৰাম ভাতৃত্বৰ প্ৰতিশোধ ল'বলৈ জয় শ্রীরামচন্দ্র জয় শ্রীরামচন্দ্র জয় শ্রীরামচন্দ্র জয় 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 শ্রীরাম জয় শ্রীরাম কোন কোন তাহাত ক্ষুদ্র বালক ইয় বনে বনে বনাই ঘূৰি ফুৰিছ কোন তই বনৰ বালক অ কিয় ঘূৰাই নিয়ে ব্যৱহাৰ আমাৰ প্ৰতি তহঁতেই তেনেহলে সেই পাখণ্ড বালক মঠ কৰি তিনি অনুজক দাৰুণ আঘাত দিলি প্ৰভুৰ অন্তৰত নাই নাই আজি তহঁতৰ ৰক্ষা এই হনুমানৰ হাতত অধমমানৰ সাৱধানে ক'লা তুমি বালক বুলি একজন নকৰিবি আমাক আছে নদী শৰীৰত বাহু যুদ্ধ কৰি দেখুওৱা তোৰ বলৰ বিক্ৰমত সামান্য বালকৰ ইমান স্পৰ্ধা বেছ বেছ তেন্তে চাওঁ বাৰু তহঁতৰ হতপৰাক্ৰম বেছ তেন্তে
সাৱধান উদণ্ড বালক, কোন তোমালোক? কি কৰিছা এই বনৰ মাজত? বীৰবৰ ৰঘুবংশৰ শত্ৰু আমি। বালক, শুনিছো তুমি বোলে ৰণত পাৰ্গত। কিন্তু কোৱা বীৰবৰ, কোন নীতিমতে আহিছা সসৈন্য যুদ্ধ কৰিবলৈ বালকৰ হমে? ভাবিছা নেকি সসৈন্য দেখি ভয় কৰি লৱক সমাপনকাৰী অস্ত্ৰ তোমাৰ পদত? উদণ্ড বালক, নাজাননে তহঁতে এই ৰামৰ বীৰত্বৰ কথা? সাগৰত সেতু বান্ধি মই বধ কৰিছিলো সেই ৰাক্ষস ৰাৱণক। নালাগে শুনাব তোমাৰ সেই বিজয়ীৰ কাহিনী। বালক, নাক কথাই বান্ধিছিল তোমাৰ সেই ইন্দ্ৰজিৎ বাৰে। বালক, গছৰ আঁৰত লুকাই বালিক বন্ধাবি। ইমানতো নেজানো কৈছা তোমাৰ সেই বীৰত্বৰ কথা। তোমাৰ সেই কলংকিত বিজয় কাহিনী শুনি ভয় খাব পাৰা অন্য কোনোবাই? বীৰৰ সন্তান আমি, ভয় কি নেজানো সমুলি। সেইকাৰণেই বন্দী কৰি ৰাখিছো যজ্ঞৰ তুৰংগ। কোন এওঁলোক? কিয় জানো মোৰ মনত হৈছে মায়া উদয়। সিহঁত যেন মোৰ তেনেই আপোন। কোন তোমালোক? দিয়া তোমালোকৰ সত্য পৰিচয়। পৰিচয় নহয় প্ৰয়োজন। বালক, যদি শৰীৰত শক্তি আছে দিব পাৰা ন বালকৰ হমে। অ উদণ্ড বালক, তহঁতৰ ইমান সাহস? দে তেন্তে যুদ্ধ দে। নিচিনিয়া লব কুখে নিজ পিতৃ হবে। নিচিনিয়া লব কুখে নিজ পিতৃ হবে, আরে নিজ পিতৃ হবে। ধনুর বাণ ধরি দুয়ো, ধনুর বাণ ধরি দুয়ো, যুদ্ধ আরম্ভিলে, আরে যুদ্ধ আরম্ভিলে। দুখনে চিৰচন্দ ভাগৰি পৰিলা, আৰে ভাগৰি পৰিলা। ৰাম হৰি ৰাম হৰি ৰাম হৰি ৰাম হৰি সৰ্বজনে বোলা, আৰে হৰজনে বোলা। নিচিনিয়া লব কুখে নিজ পিতৃ হয়।